কান্দিবি আজি তোর অতি শুভ দিন শুভ লগ্ন তোর মিলছে ভাগ্য শাসন হতে তোরে হয়ম্বর নিমিত্তে তোর পিতৃ দক্ষ প্রজাপতি কি অভিনব করিস আয়োজন গুরুদেব পিতৃদেব দেবরক্ষী আর যত মানে নিপতিবৃন্দ সকলে অপেক্ষিসে তোরে কারণে যাই পিতৃ মাতৃ দৈবে তু দিশু বিধাতার আখি নির্মলে হিরে তুলি লয় যাক বাহু যাকে হয় মনপুত তুল তেউরে গলত কর গয়ে বর মাইল পলম না করিবি অলপ সংকোচ ধীর ভাবে স্থির হই বিবেচনা করি যাকে হয় মনপুত তুল তেউরে গলত কর গয়ে বর মাইল দান দেবতা তেন্তে তেন্তে কয় কোন তোর উপাস্য দেবতা নাম কি আৰু থাকে কত মই নিজে গৈ পাত্য ইক্ষলৈ আদৰি আনিমে হয়ম্বৰ পিতামুৰ আৰাধ্য দেৱতা চেতনা ৰাতুল চৰণ আজি মন মই কৰি আছো ধ্যান পিতা পতি নাই হে মহেশ্বৰ মহাদেৱ সভাৰ মাজত পিতা দিয়া দেখুৱাই ক'ত আছে মোৰ প্ৰাণৰ দেৱতা হতে তই সেই শংকৰৰ নাম লৈছ আৰু সেই শংকৰৰ কলত কৰিবি তোৰে বৰ মাল্যদান নাই হতে পিতা আজলিত নয়াম কি বুঝিবি তো এই জগতৰ আও ভাও কথা না জানো নেকি তই বাৰু সেই
শংকৰৰ কথা শুন হতে শুন হতে জটাধাৰী গাদ্দারে ভস্মর তোলা দিগিন্দারে হরপর মালা হলাহল বিস্ফোরণ করে নাম লোয়া নীলকণ্ঠরে বিভৎস আকৃতি দেখিলেই হে রূপতার তোর গার্ডং উঠিব কিয়রে রজার নন্দিনী তোর নহয় তোর যোগ্য হে ভবুয়া হংকর অকল ক্ষীমনে নহয় এনে এটি জীবনের প্রবৃত্ত ক্ষণতে স্পখানে নিবাসী হে শংকৰৰ নাম লৈ অপবিত্ৰ নকৰিবি মোৰে প্ৰবৃত্ত সভা মনস্থাপে নিদিবি দক্ষক হেমাঞ্চি সদিক মোৰে উৎসকের অবনত নকৰিবি তই চৰণত ধৰি পিতা কৰিছো কাকুতি নুশুনাবা তেনে কথাই অবলা সঠিক তুমি কোৱাৰ দৰে পিতা নহয় কেৱল তেওঁ পুতৰ দেউতা দেৱ নৰ যজ্ঞৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোৰে বাবে পূজনীয় তেওঁ মোৰ প্ৰাণৰ দেউতা পিতা তেওঁ মোৰ প্ৰাণৰ দেউতা পিতা তেওঁ মোৰ প্ৰাণৰ দেউতা মুখ বন্ধ কৰ বিকশিনী বাকাপ নালাগে শুনাব তই মোক উন্মাদৰ কাহিনী দুহিতা বলি অতপৰে সহ্য কৰি আর নকৰো কোন আছ মহারাজ ক্ষমা কৰক দুখিতা কামাৰ অবলাৰ সৰ্বদোষ মৰীক্ষণ কৰি শুভ কাৰ্য কৰক আৰম্ভণি তমে যেন নেতিবাৰ নিজ কন্যা বুলি অবলা সঠিক মনে মনে থাক প্রকৃতি দয়াহীন মায়াহীন দৈক্ষর প্রাণত করো নাই দুহিতা এইভাবে সিদ্ধ করি মমতার দোল সিদ্ধ করি মায়ার বন্ধন নিক্ষেপে মই অন্ধকার কারাগারতে যা বিকশি প্রজাপতি অনর্থক নহবা উত্তেজিত হব পারে কন্যা তোমার মহাভাগ্যবতী শুনা প্ৰজাপতি ধৰ্ম মতে স্বয়ম্বৰ কৰি আয়োজন নোৱাৰিব পাতিব কন্যাৰ ইচ্ছা সাক্ষী আমি দেৱতা সমান মনৰ অভিলাষ জনালে সতিয়ে মন প্ৰাণ সপি দিছে শিৱৰ পদত সুদাক্ষীৰ পূজনীয় পিতামহ দেউতা মণ্ডলী চিত্তনাৰ ৰাতুল চৰণ আৰাধিছো মই জনমে জনমে স্মশান নিবাসীকে দেও খোলা পানী চবে মোৰ জীৱনে মৰণে
প্ৰতীক গ্ৰহণ কৰি মোৰে মালাধাৰী স্থান দিয়া তোমাৰ ৰাতুল পদত গ্ৰহণ কৰিম মই অৰ্থাংগিনী ৰূপে শ্মশান নিবাসীয়ে ভিক্ষাৰী শংকৰে আজি খন্তে গৃহ ধৰ্ম কৰিব পালন সেই দেৱগণ প্ৰভু মই মাগিছো বিদায় বলা সতী আমি তা যাত্ৰা কৰো কৈলাশ ধামলৈ বলা প্ৰভু হর হর মহাদেব
ভক্তিভাৱে জয় কৰি বৰমাল্য কৰিলে প্ৰদান বোলাবে সকলো দিগতি কৰোঁ নিজ নিজ স্থানে আমি এবে বিদায় খেয়ে মাগিছো হর হর মহাদেব হর হর মহাদেব হর হর মহাদেব দাদা এর স্বার্থপর দেবতা সমাজ দুঃখমুখ করমুখ ভাগ্যবান বলে দেবতার হরচন্দ্র করে দক্ষ বস্ত হলাছে দক্ষ প্রজাপতির কিন্তু মনাজ রাখিবি হের দেবতা সমাজ না পাহরে দক্ষ এনে তীব্র অপমান আজি হন্তে হত মরে ভন্ড মহাদেব আসে যত ভক্ত তারে দক্ষ পুরীতে এতি এতি কই সকলকে মই করিম নির্মূল কৃষ্ণ হরি মিত্রবর আৰু সেনাপতি জংঘা খোল দৈত্যরাজ মোৰ তাৰকা খোল এদিনৰ পৰা মই দেখিলো সমৰে সেদিনৰ পৰা মনে মোৰ অতিকে চঞ্চল ৰণলিপ্সাহেতু আজি মন মোৰ উঠিছে উঠলে ৰক্ত লাগে ৰক্ত মানৱৰ ৰক্ত প্ৰাণ কৰে মই ভুবন করে পদান সত্যি রজ হোম মরে ধরার বৈক্যত দৈত্যরাজ সেনাপতি এই পাবে সিদ্ধার নে দেখু কারণ দৈত্যরাজ সেনাপতি আপনার অভিদে
নহয় মোৰ পৰাক্ৰম নাম শুনিলেই মোৰ বিভুৱান হয় কম্পমান চক দেখি হাতু হান্দাই অমৰত কৰে পলায়ন তেনে দৈত্য ৰজাৰ আগত কোনে আহি জাপ দিবই জ্বলন্ত অগ্নিত বন্ধুবল মিত্রবল খন্তেকৰ উত্তেজনাৰ বশৱৰ্তী হৈ উন্মাদনে কৰা যদি ৰণৰ আয়োজন বিপৰ্যয় মেলিব ভাগ্যত মিত্ৰ আগে তাৰ চিন্তা কৰে পাছে যাম প্ৰলয়ৰ ধুমুহা কথা দৈত্যৰাজ সেনাপতি বন্ধুবৰে উপযুক্ত কৰিছে বিচাৰ বলা বিৰিগণ নাই আৰু আলোচ্য এই বিষয় যাওঁ আমি নিজ কৰ্তব্যত প্ৰকৃতি স্বামী তলৈক বৰেণ্যময় দক্ষ প্ৰজাপতি কিন্তু আজি হলো লাঞ্ছিত মই শিৱৰ হাতত হেব জ্ঞান কৰি মোক ৰাজপ্ৰসাদত অপমান কৰিলে ভিক্ষুক তথাপিতো মহাৰাজ শিৱ মোৰ অতিকে আপোন আলাখৰ লাডু মোৰ সতী তনয়াক যিজনাৰ চৰণত কৰিলো অৰ্পণ কিবাদৰে তেওঁক মই কৰিম বৰ্জন হোৱা ৰাণী নকৰিবা শিৱৰ নাম উচ্চাৰণ প্ৰেত্যে তৈল্য শহুৰক সন্মান জনোৱাটো দৰে কথা অপমান কৰিলে মোক দেৱ সমাজত মহাৰাজ যদিও বা অপমান কৰিলে বিস্তৰ তথাপিতো নিজ কন্যা সতী কৰি ক্ষমা কৰক শংকৰক নিজ জোৱাই বুলি ক্ষমা কৰক সৰ্বদোষ তেওঁৰ বহুত সহ্য কৰিলো প্ৰকৃতি বহুত সহ্য কৰিলো আৰু নকৰো সুৰা প্ৰকৃতি আজি সন্তে চিহ্ন কৰি মমতাৰ দল কেৱল শিৱকে নহয় নিজ কন্যা সতীকো মই হেলা ৰগে কৰিলো বৰ্জন স্বামী গুৰু নহবা এনেকুৱা নিষ্ঠুৰ চৰণত ধৰি কৰিছো কাকুতি প্ৰাণৰ সঠিক ভৰিৰে মোহাৰি নিদিবা বজ্ৰাঘাত আৰু মাতৃ মুখত তুমি মাতৃ হৈ হে যোগিনী কন্যাৰ নাই মোৰ অলপো আক্ষেপ কিন্তু এই দক্ষ প্ৰজাপতিয়ে নাপাহৰে জীৱন্ত কালতে তীব্ৰ অপমান প্ৰকৃতি শিক্ষা দিম মই ভিক্ষাৰী শিৱক শিৱ ভক্ত আছে তাত দক্ষ ৰাজ্যতে সকলোৱে স্থান পাব অন্ধকাৰ কাৰাগাৰত এনে কাৰ্যতে অসম্ভৱ মহাৰাজ নিন্দিব জগতে নিচিন্তিব মংগল নিজ দুহিতাৰ নাৰীৰ কাকুতি শুনি কল্পনা মনৰ কদাপিতো মই নিদিওঁ বিসৰ্জন
নহৌকাতৰ পিতৃ মই নহৌকাৰ স্বামী মই মাথো দক্ষ প্ৰজাপতি ৰাজকাৰ্য পালন আৰু শিৱক সংসাৰ কৰাই একমাত্ৰ মোৰ জীৱনৰ প্ৰাণ আঁতৰি যোৱা প্ৰকৃতি মোৰ সন্মুখৰ পৰা আঁতৰি যোৱা আঁতৰি যোৱা আঁতৰি যোৱা আঁতৰি যোৱা প্ৰজাপতি আপোনাৰ সুমধুৰ গীতৰ সুৰেৰে নিৰ্বাপিত কৰিলে মোৰ অন্তৰৰ দাবাক নাৰায়ণ নাৰায়ণ কি শুনিলো প্ৰজাপতিৰ অন্তৰৰ দাবাগ্নি জ্বলিছে সোনকালে অন্তৰৰ দাবাগ্নি নিৰ্বাপিত কৰাৰ উপায় চিন্তা কৰক উপায় চিন্তা কৰিছো দেৱৰ্ষি প্ৰজাপতি মাত্ৰ কাৰ্যৰ দ্বাৰাই প্ৰতিশোধ পুৰাবলৈ বাকী প্ৰতিশোধ কাৰ ওপৰত ব্যক্ত কৰকচোন প্ৰজাপতি শুনক দেৱৰ্ষি প্ৰজাপতি সুমহান স্বয়ম্বৰৰ দিনা জগতৰ সভ্য সমাজৰ আগত নিৰ্লজ্জে হেই ভিক্ষাৰী শংকৰে অপমান কৰি মোক হাঁহি গুচি গ'ল পাগলৰ দৰে এই অপমানৰ প্ৰতিশোধ নোলোৱা পৰ্যন্ত মই ক্ষান্ত নাথাকো দেৱৰ্ষি কি কৰিবা দক্ষ প্ৰজাপতি দয়াহীন মায়াহীন শিৱৰ মনত সত্যমিত্ৰ নাই কোনো বিশাল বিশ্বাস যক্ষ ৰক্ষ নাগ নৰ দেৱতা ব্ৰাহ্মণ উচ্চ নীচ জাতি ভেদ নকৰি বিচাৰ আপোন ইচ্ছাৰে ঘূৰে শিৱহুল পানে দেৱৰ্ষি প্ৰজাপতি সমাগত বসন্তৰ পূৰ্ণিমাতিথি অভিনৱ মহাযজ্ঞৰ মই কৰিছো আয়োজন হে মহাযজ্ঞৰ অতিথি নিমন্ত্ৰণৰ ভাৰ আপোনাক কৰিলো অৰ্পণ কক দেৱৰ্ষি সাদৰেৰে কৰিবনে গ্ৰহণ প্ৰজাপতি তোমাৰ ইচ্ছাত মই নকৰো বাৰণ আনন্দৰে সন্মতি কৰিছো প্ৰদান পিছে প্ৰজাপতি দেৱৰ্ষি কাক কেনেদৰে কৰিম নিমন্ত্ৰণ শুনক দেৱৰ্ষি প্ৰজাপতি ব্ৰহ্মলোক বিষ্ণুলোক দেৱলোক আৰু সুৰলোক চন্দ্ৰ সূৰ্য নাগধৰ গন্ধৰ্ব কিন্নৰ সকলোকে মহাযজ্ঞলৈ কৰিব নিমন্ত্ৰণ কিন্তু দেৱৰ্ষি প্ৰজাপতি নকৰিব নিমন্ত্ৰণ হে সতী সহ নিৰ্লজ্জ শংকৰ নাৰায়ণ নাৰায়ণ প্ৰজাপতি তোমাৰ মংগলৰ বাবে কওঁ এটি কথা শুনা তলৈকৰ ধন সোণ ঐশ্বৰ্য বিভূতি যিজনাৰ নাই মনত অভিলাষ জাতিভেদ ধৰ্মভেদ নাই যিজনাৰ মনত সেইজনা দেৱাদিদেৱক অৱজ্ঞা নকৰিবা তুমি ক্ষুদ্ৰ কাৰণত দেৱৰ্ষি বিশ্বৰ কল্যাণৰ হকে ত্যাগ কৰি সুস্বাদু অমিত আকণ্ঠ পুৰাই কৰিলে পান হৰা হলবে দেৱৰ্ষি এইজনা নীলকণ্ঠ দেৱৰুদেৱক অৱজ্ঞা কৰি এনে ভাবে সম্পাদিত হব জানো মহাযজ্ঞ তব দেৱৰ্ষি প্ৰজাপতি যজ্ঞ কৰ্তা মই নিজেই দক্ষ প্ৰজাপতি
কিবাদৰে যজ্ঞবোৰ হ'ব সম্পাদিত সেই কথা আপোনাৰ নহয় বিবেচ্য মাত্ৰ স্পষ্টভাৱে পৰক প্ৰকাশ লবনে নলয় মোৰ যজ্ঞৰ অতিথি নিমন্ত্ৰণৰ ভাৰ প্ৰজাপতি শিৱহীন মহাযজ্ঞ হলে আয়োজন পৰিণাম হ'ব কিন্তু অতিকে ভীষণ পৰিণাম পৰিণাম চিন্তা কৰে মূৰ্খই কেৱল পৰিণাম চিন্তা কৰে দুৰ্বলীয়ে কেৱল পৰিণাম চিন্তা কৰিয়ে দক্ষ প্ৰজাপতিয়ে বীৰ ধৰ্ম নিদিয়ে বিসৰ্জন শুনক মুনিবৰ প্ৰজাপতি হিতাকাংক্ষী হয় যদি মোৰ প্ৰতিবাদ নকৰি পুনৰ শুনক মোৰ মনৰ কামনা প্ৰতিজ্ঞা কৰিছো মই তব সন্মুখত নাৰাখিম শিৱৰ নামে ধৰাৰ বৈক্ষত নাৰাখিম শিৱৰ নামে ধৰাৰ বৈক্ষত নাৰায়ণ নাৰায়ণ প্ৰজাপতি নিমন্ত্ৰণৰ ভাৰ মই কৰিও গ্ৰহণ কিন্তু ভৱিষ্যতে নুদুখিবা মোক কিন্তু ভৱিষ্যতে নুদুখিবা মোক নাৰায়ণ নাৰায়ণ কিয় তুমি অকাৰণে হলা উপস্থিত প্ৰভু সকাৰণে অহাৰ বাবে হল যদি ধ্যান ভংগ সৰ্বদুখ মাৰ্জনা কৰিবা অবনাহতিৰ নকৰা ক্ষতি দুৰ্বল মন মোৰ অতিকে চঞ্চল সেইবাবে হল আছে ধ্যান ভংগ মোৰ পৰা নাই বুজিব একোকে কিয় এই চঞ্চলতা কোনোবাই জানো মোক কয় কানে কানে এৰি যাব হতি মোৰ বহুত দূৰলৈ নকৰিবা অলিক কল্পনা চিৰদিন জন্মে জন্মে মই আপোনাৰে কৰিম চৰণ দিয়ক প্ৰভু এয়া কৃপাত कर्पूर गौरम करुणावतारम
মহাদেৱ। আহক আহক দেৱৰীক্ষী দেৱী আজি অতি পুণ্য বলে দেখা পালো তব যুগল চৰণ কওকচোন দেৱৰীক্ষী দেৱী জগতৰ কুশল বাতৰি নাৰায়ণ নাৰায়ণ। দেৱী দেৱৰীক্ষী নাই তেনে বিশেষ বাতৰি। কৰ্তব্য পালনৰ হেতু ভমিতি ভুৱন আহি পালো কৈলাসী হল। দেৱৰীক্ষী দেৱী ত্ৰিভুৱন ভ্ৰমণ বাসনা অকস্মাতে জাগে কি কাৰণ দেৱী দেৱৰীক্ষী কৰ্তব্য পালনৰ হেতু মাজে মাজে দেৱনাৰায়ণে ভিন্ন ৰূপ ধৰি হয় অৱতাৰ। ময়ো আজি তেনে ভাবি পৰৰ কাৰ্যত নিমন্ত্ৰণৰ ভাৰ লৈ পৰৰ যজ্ঞ প্ৰৱেশিলো কৈলাসী হৰে। দেৱৰীক্ষী দেৱী কোনে কোনে এনে মহাযজ্ঞ কৰি আয়োজন ত্ৰিভুৱন কৰে নিমন্ত্ৰণ নাৰায়ণ নাৰায়ণ। দেৱী দেৱৰীক্ষী নুসুধিব নাম সিজনাৰ একমাত্ৰ কৈলাসবাদী সকলো নিমন্ত্ৰণ সেই যজ্ঞলৈ। কি ক'লে দেৱৰীক্ষী একমাত্ৰ কৈলাসবাসী কওকচোন দেৱৰীক্ষী নকৰি সংকোচ কোন সেই মহাকীৰ্তিমান কিবা কিন্তু কৈলাস বঞ্চিত দেৱী দেৱৰীক্ষী নাম শুনি নাপাবা সন্তোষ সেইবাবে কোৱা নাই অতপৰে মই। তথাপিতো সুধিছা যেতিয়া অৱশ্যে ক'ব লাগিব। যজ্ঞকৰ্তা কওক দেৱৰীক্ষী যজ্ঞকৰ্তা কওক দেৱৰীক্ষী যজ্ঞকৰ্তা তব পিতৃ দক্ষ প্ৰজাপতি। এনে মুখন যজ্ঞ আয়োজন কৰিছে মোৰ পিতৃয়ে তথাপিতো নিমন্ত্ৰণ নাপালে মোৰ স্বামীয়ে কিয় বাৰু এনে ভাবে অৱহেলা কৰি নিজৰ কন্যাক অপমান কৰে এনেহেন দেউতাক মোৰ নহয় দেৱৰীক্ষী চৰণত ধৰি মই বুজাম পিতৃক দিয়ক প্ৰভু এই আশীৰ্বাদ যাওঁ মই পিতৃগীষে নঘূৰি পলওঁ অসম্ভৱ হতি বিনা নিমন্ত্ৰণে নোৱাৰা কথাপি যাব পিতৃৰ গৃহলৈ। প্ৰভু পিতৃগীষে কন্যা যাব পাৰে বিনা নিমন্ত্ৰণে নুখে তাত কোনো অপৰাধ নাৰায়ণ নাৰায়ণ। দেৱী মই মাগিছো বিদায় মোৰ অপৰাধ কৰিব মাৰ্জনা। সতী শংকৰৰ গৃহ কণ্ডলৰ ভাগ ল'ব নোৱাৰিম মই। নাৰায়ণ নহবা চঞ্চলা সতী সামান্য কথা নাই মোৰ কোনো স্পৃহা বিষয় বাসনা নাই মোৰ কোনো মান অপমান মিছাতে নকৰা কৈলাস শিখৰৰ গিৰি মল্লিকাই নালাগে বিচাৰি যাব ৰাজ অট্টালিকা পথৰ ভিক্ষাৰীয়ে দৰিদ্ৰ শংকৰক যিদিনাই বৰবাল্য কৰিলা প্ৰদান সিদিনাই পৰা তুমি দৰিদ্ৰৰ মহাৰত্ন হৈ চিলিকি আছা কৈলাসৰ শুভ্ৰ শিখৰ। যোৱা যদি তুমি বিনা নিমন্ত্ৰণে পিতৃৰ গৃহলৈ কোনে বাৰু সম্ভাষণ যাচিব তোমাক জানে শুনিব নিন্দা শুনিবৰ বাবে যেতিয়া কৰিছা তুমি ইমান হেঁপাহ পাৰিবা অৱশ্যে যাব নাই মোৰ অলপো আপত্তি। প্ৰভু ভুল তুমি নুবুজিবা মোক স্বামী নিন্দা শুনি তৃপ্তি লাভ লভিবৰ হেতু নাযায় কদাপি সতী পিতৃৰ গৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকেই দাম্ভিক অতি অত্যাচাৰী এবাৰ চেষ্টা কৰি চাওচোন প্ৰভু সানিব পাৰো নেকি ঘূৰাই তেওঁক সৎ পথলৈ আৰু যদি ব্যৰ্থ হৈ সেই চেষ্টা তোমাৰ
তেতিয়া তেতিয়া কি কৰিবা সতী তেতিয়া তেতিয়া ধ্বংস হ'ব কমলঞ্চে শিৱ নিন্দাকাৰী ধ্বংস হ'ব দক্ষপুৰী চিৰকাললৈ সতী যদি মই স্বামীৰ নিন্দা শুনো পিতৃৰ মুখত মাতিয়ে দিব তাত জীৱতে সেই কথা নকলেও বুজিব পাৰিছো মই সেইবাবে তোমাক মই বাৰে বাৰে কৰিছো পাৰণ যদিহে নোযোৱা তুমি পিতৃৰ গৃহলৈ শিৱ নিন্দা তোমাৰ নপৰে কাণত দৰিদ্ৰৰ মহাৰত্ন তুমি থাকা মোৰ বুকুৰ মাজতে আৰু মোক নালাগে একোকে তোমাৰ কোমল স্পৰ্শত অবিৰৱ হাজে মই হাজিছো কল্যাণ যদি তুমি গুচি যোৱা সতী চিৰদিনলৈ তাক মাতিম মই হতে হতে বুলি শুনা সতী আৰু যেন নকৰিবা দুৰাই প্ৰাৰ্থনা সেইবাবে যদি নিশ্চয় কৰে কমল পাখি শিৱৰ বুকুত ৰাখিম যতনে মোৰ জতাত সোমোৱাই প্ৰভু সামান্য সতীৰ বাবে শিৱৰ শিৱত্ব কিদৰে দিব বিসৰ্জন বিধিৰ বিধান নিয়তে মোক দিছে সংকেত যাবই লাগিব মই পিতৃৰ গৃহলৈ হলে প্ৰয়োজন তোমাৰ এই অভাগী সতীয়ে আহি নিজ প্ৰাণ দিব সঁচাকৈ মই তেন্তে কান্দিব লাগিব ফলে ফুলে জাতিষ্কাৰ কল্যাক শিখৰ নিমিষতে শ্মশানত হ'ব পৰিণত নহয় সতী এইবোৰ কৰা পৰীক্ষা শিৱৰ সংসাৰৰ মূৰ্তি কৰি পৰীক্ষা সতিকে বুকুত সাৱটি পাতিছোৱে সোণৰ সংসাৰ সেইভাৱে সতী মোৰ কন্যা নিচিবানী এনেভাৱে নিদান নকয় শিৱৰ সন্মানৰ হেতু নকন্যা যজ্ঞত কিবা হেতু নিষ্পান দিবা বিসৰ্জন শুনা সতী যাক যজ্ঞ অৰ্চনা বন্দনা একোকে নালাগে মোৰ লাগিবতো অন্তৰৰ নিৰ্মল ভক্তি শুনা সতী এতিবাণী তোমাৰ প্ৰতি পাপ তাপ মান অপমান সকলো দূৰ কৰা আছে একেটি উপায় শুদ্ধ চিতে ভজ যদি দেৱনাৰায়ণক ভজ যদি অন্তৰৰ অভয় পদ পাপ তাপ মান অপমান সকলো হ'ব অৱসান প্ৰভু দাখি মই শ্ৰী
চৰণৰ যোগে যোগে জন্মে জন্মান্তৰে আপোনাৰে সেবিম চৰণ। হ'ব পাৰে এই দেহা ৰূপান্তৰ, তথাপি আত্মা তোমাতে লয়। সাঁতুৰাই দিয়া প্ৰভু মায়াৰ কলি, সামান্য গৃহস্থী তুমি নোখোৱা কদাপি। সেই বিশাল বিশ্বৰ তুমি নিজেই অধিকাৰী। ধন্য ধন্য সতীৰ সতীত্ব বলে পোহৰাই দিল জ্ঞান সক্ষমৰ। মায়াৰ বশতাপত হৈ মহাত্ম শংকৰে পৰে পৰ বিঘিনি কৰিছিল প্ৰদান। সতীৰ বীৰসতাৰু নহৌকাতৰ ৰত্ন ৰত্নৰং ধৰিবৰ ফল কি হবই নন্দী ভিঙ্গি। প্ৰভু কওক প্ৰভু, কিবা কাৰ্য কৰিম হাত। শুনা খেৰ নন্দী প্ৰভু ভিঙ্গি প্ৰভু ভক্ত পানথন সদি যাব পিতৃগৃহে কিবা বিশেষ কামত তোমালোকো যাবা সতীৰ লগত। হেৰু ধাৰ্য আদেশ প্ৰভু, প্ৰাণপণে কৰিম পান। প্ৰভু মোক ক্ষমা কৰিব। যাবৰ সময়ত বাটৰ সম্বল চৰণৰ ধূলা প্ৰভু দিয়া দুটিমান। তাকে পালে আৰু মোক নালাগে একোকে। জন্ম জন্মান্তৰে এয়ে হ'ব মোৰ শিৰৰ ভূষণ। জন্ম জন্মান্তৰে এয়ে হ'ব মোৰ শিৰৰ ভূষণ। জন্ম জন্মান্তৰে এয়ে হ'ব মোৰ শিৰৰ ভূষণ।
ডাকি হৰি দেৱৰাজ দাম্ভিক তক্ষৰাজে মহাযজ্ঞ কৰিছে আহিছো নিমন্ত্ৰণ জনাইছে আমাক কিন্তু শিৱহীন মহাযজ্ঞ তাৰ নহ'ব সম্ভৱ তথাপিতো শংকা ভাৱ জাগিছে মন ঘটিব পৰে যেন অতি সোনকালে দেবেন্দ্ৰ মোৰ একে শংকা ভাৱ জাগিছে মনত ঘটিব পলয় যেন সৃষ্টিত আমাৰ যজ্ঞতে ঘটৰ পলয় দেখা নাই তাৰ প্ৰতিকাৰ দেৱৰাজ আহক সকলোতে জনা প্ৰভু নিশ্চয় ৰাখিব আমাক ভকত বৎসলে তেন্তে আহা দেৱৰাজ নাৰায়ণক স্মৰণ কৰি ধন্য কৰো নিজৰ জীৱন নমো নমো নাৰায়ণ অগতিৰ গতি তোমাৰ চৰণে প্ৰভু সহস্ৰ প্ৰণতি তোমাৰ চৰণে প্ৰভু সহস্ৰ প্ৰণতি কমলা প্ৰভু মহাভাগ্য পালো আজি ভকত পিণ্ড দেখা পালো দেবেন্দ্ৰ কোৱা দেবেন্দ্ৰ কিনো জগততে ঘটিল প্ৰমাদ যাৰ বাবে আৰাধিলা মোক শুনা তেন্তে পদ্মপাণি বিশ্বৰ ধ্বংস সৃষ্টি পলয় দেখা পাই অতিকে ওচৰত শংকিত আজি দেৱতা সমাজ দিয়া প্ৰভু ৰক্ষাৰ উপায় কি কোৱা দেবেন্দ্ৰ প্ৰভু সৃষ্টিত ঘটিছে প্ৰলয় কোৱা মোক ভাঙি পাতি পৰা নাই একোকে বুজিব নারায়ণ নারায়ণ অন্তর্যামী তুমি দয়াময় কিয় বাৰু দেৱতাক কৰিছা চালনা প্ৰভু শিৱহীন মহাযজ্ঞ হলে সম্পাদিত সৃষ্টি জানো ৰব থিৰ হৈ শিৱহীন মহাযজ্ঞ আয়োজন কোনে কৰে এনে যজ্ঞ শিৱক নামাতি দেৱী প্ৰজাপতি দক্ষই শিৱহীন মহাযজ্ঞ কৰিছে ত্ৰিনয়নক উপেক্ষি সকলোকে নিমন্ত্ৰণ সেই যজ্ঞ